আৰু আমাৰ ভগালী বিহুৰ খানা চলি আছে আৰু ভগালী বিহুৰ খানা মই দেখাইছো রাইস এয়া আমাৰ উৎপল বৰুৱে ৰান্ধি আছে আজি কি গেছ হিতৰ বৰুৱে নাই নেকি আ ভূপাল দা হুতলি হলকেনে হেন খানা নাই তে আজি বহুদিন আগতে খাই লক তাৰছো দিলাম ন হয় আমাৰ মাজত আছে এয়া কহে ভূপেশ দা ভূপেশ তালুকদাৰ কি অনুভৱ আজি ভগালী বিহুৰ খানা আৰু খেলখনৰ খানা এই বহুদিনৰ মূৰত একেলগে চুপাৰ লৰাবিলাকৰ লগত খানা খাৱা এটা মানে ভাল লাগিছে আৰু সেইকাৰণে যথেষ্ট ৰাতি হৈছে যদিও মই ইয়াত উপস্থিত আছোঁ গতিকে খানা প্ৰায় কমপ্লিট হৈছে এতিয়া আমাক দিব আৰু দিলে বঢ়িয়া আৰু আজি যিখন ক্ৰিকেট খেল অনুষ্ঠিত হৈ গ'ল এই সম্পৰ্কে আপুনি কি ক'ব ক্ৰিকেট খেলখনটো যথেষ্ট ভাল হৈছে প্ৰথম যিটো পাৰ্টি বাহুবলী পাৰ্টিয়ে জিকিছে বাহুবলী হাৰিছে বাহুবলীয়ে ৰান চেছ কৰিব যায় ঠিকমতে খেলিব নোৱাৰিলে তেখেতসকলৰ নামি দামী দুই এটা প্লেয়াৰে আজি তেওঁ হাৰ্ড লাক ভাল ৰান কৰিব নোৱাৰিলে কাৰণে হাৰি গ'ল হয় ঠিক আছে আৰু ভূপেশ দা আৰু কথা পাতি আছোঁ আমাৰ মাজত আছে এয়া দাদা কি ক'ব বঢ়িয়া বঢ়িয়া বৰ্তমানলৈ যিখিনি হৈছে সেইখিনি ধুনীয়া পাইছোঁ আৰু ইয়াৰে পিছত হয়তো এতিয়া পৰিদৰ্শন কৰিব আমাৰ গোটেইখিনি ৰেডি হৈছে আৰু ভাদাঞ্জ ইতিমধ্যে হৈছে আৰু সেইখিনিৰ পিছত ধুনীয়া অৱদান লাগিছে আৰু আপুনি খেলখন পৰিচালনা কৰিছিল আমাৰ যিখন ভগালী বিহু উপলক্ষে আমাৰ ভগালী ধামাকা কি ক'ব সেই সম্পৰ্কে যথেষ্ট বঢ়িয়া এইবাৰ পুৰস্কাৰো বহুত হৈছে পুৰস্কাৰ পঞ্চাছটা আছিল পঞ্চাছটা পুৰস্কাৰ আৰু যথেষ্ট জনপ্ৰিয় খেল এইখন আচলতে খেলখন প্ৰচাৰ কৰিব লাগে কৰিছোঁ বজালি বাতৰি যোগ হয় ঠিক আছে বাৰু ধন্যবাদ আৰু আমাৰ মাজত আছে বিপুল দা বিপুল দা কিবা ক'ব কি ক'ব বিপুল দা আপোনাৰ খেলখন পৰিচালনা কৰিছিল হয় খেলখন পৰিচালনা কৰিছিলোঁ হয় খেলখন পৰিচালনা কৰি আমি আজি দুবছৰে কৰিলোঁ হয় যথেষ্ট ভাল লাগিছে আৰু আগলৈ খেলখন আকৌ ভাল হওক আমি বাঢ়ি থাকিম পুরস্কার ধন্যবাদ বহুত ভাল লাগিল আৰু ভাইটি সকল আছে কি খবর বঢ়িয়া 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 কেনে বঢ়িয়া মই দেখা দিছো আৰু মানে কি আমাৰ খানা হৈ আছে খানা হৈ আছে ন খেলা চাইছ নে নাই ক্ৰিকেট খেলা কাজ জিকছি বম বলে না বাহুবলী জিকছি বম বলে অ বঢ়িয়া বম বলে জিকছি আজি আৰু আমাৰ মাজত আছে যজ্ঞদা যজ্ঞদা কি ক'ব খেলখন সম্পৰ্কে আৰু খেল আজি মই থাকিলোঁ আৰম্ভণিৰ পৰাই হয় আপুনি বহুত ধুনীয়াকৈ আপুনি কমেণ্টৰী কৰিছে কমেণ্টৰী কৰিছোঁ হয় এতিয়া খেলাখন আজি যিখিনি মানুহ আমাৰ তাত উপস্থিত আছে দৰ্শক আছে সেই দৰ্শকখিনি খুব এনজয় কৰিছে আৰু মানে ছিক্সে ছিক্স আজি ছিক্সে ছিক্স আটাইতকৈ ভাল লগা কথা ছিক্সে ছিক্স এইটোৱে আমাৰ ঠিক আছে ধন্যবাদ আৰু আমাৰ মাজত আছে এয়া হিতাৰ কি অনুভৱ আজি আজি খেলা হৈছে কিন্তু মই অলপমান সময় কমেণ্টাৰী কৰি বজাৰ কৰিব গ'লো এই খানাৰ বজাৰ কিন্তু আমি ৰৈ আছিলোঁ সেয়েতো খানাৰ বজাৰ কৰোঁতে কৰোঁতে খেলা শেষ হৈ গৈছে মই চাবই নাপালোঁ আছিল আছিল কিন্তু মই নাই আজি বজাৰ কৰিব গ'লো ঠিক আছে আৰু আমাৰ মাজত আছে অমেন্দা অমেন্দা কি ক'ব খেলা ভালেই হৈছে খুব ভাল হৈছে খেলা এনেকৈ প্ৰত্যেক বছৰে হৈ থাকক আমাৰ অনাগত ভৱিষ্যতলৈ আৰু ভাল হ'ব লাগে আজি অলপ মই বেটিং পাৰফৰ্মেঞ্চ ভাল কৰিব নোৱাৰিলোঁ মানে ভাল কৰ মানে তিনিটা বলৰ ভিতৰত মাত্ৰ তিনিটা সময় নাপালোঁ গতিকে আগন্তুক দিনত মই অলপ মিডিল অৰ্ডাৰত যাম বুলি ভাবি থৈছোঁ বঢ়িয়া বঢ়িয়া ঠিক আছে আৰু মই দেখাইছোঁ আৰু আমাৰ মাজত আছে হৃদয় বৰুৱা হৃদয় বৰুৱা আজি খানা ৰান্ধিছে আৰু আজি খানা আছে সেই পুলকেশ বৰুৱা পুলকেশ বৰুৱা আজি কি অনুভৱ খানা আছে আৰু কি আইটেম আছে আজি
প্ৰথমতে অসম বজালী বিহু ৰাইজক ভগালী বিহুৰ অলপ জনাইছোঁ আমাৰ প্ৰতি বছৰৰ দৰে এইবেলিও আমি আজিৰ দিনটোত এনেকৈ লগে ভাগে এসাঁজ খাওঁ আমাৰ শ্বহীদ বিনোবা স্মৃতি আমাৰ যিমান সদস্য বৃন্দ আছে এটাই মিলি আজিও একে খাইছোঁ আমাৰ ভিতৰত দালি আছে চব্জি আছে মাছ আছে মাংস আছে বঢ়িয়া বঢ়িয়া আজি খেলখন খেলিছা আমি দুঃখিত যে বিয়া পুৰা বিয়া নকৰা নহল খেলাখন আমি মানে লগে ভাগে মিলি খেলি ভাল লাগিছে খেলখন ঠিক আছে আকৌ আমি খেলখন অনুষ্ঠিত হৈ থাকিব আৰু আমি খেলি থাকিম আৰু আমাৰ মাজত আছে উৎপল বৰুৱা উৎপল দা কি ক'ব আজি খেলখন সম্পৰ্কে আৰু লগতে আজি খানা সম্পৰ্কে কি ক'ব খানাটো এতিয়া খাই নাই এনে তথাপি ৰান্ধি আছে নে আপুনি তথাপি আপুনি মানে সহযোগ কৰি দিছে বঢ়িয়া খাই উঠিয়ে ক'ব পাৰো খানাৰ কথাটো অঁ বৰা কেনে ৰান্ধিছে সেইটো এতিয়াতো আজি বঢ়িয়া ৰান্ধি খাদ্য অঁ আজি প্ৰব্লেম নাই একো একো প্ৰব্লেম নাই একদম এক নম্বৰ আজি অঁ ঠিক আছে বাৰু উত্তল দা ভাল লাগিল আজি আমি জয়লাভ কৰিছোঁ পাঞ্জল কলিতা পাঞ্জল কলিতা আমাৰ মাজত আছে পাঞ্জল দা পাঞ্জল দা কি ক'ব খানা আমাৰ আজি ভোগালী বিহুৰ খেলাখনৰ বঢ়িয়া খানা আইটেম চলি আছে জয়লাভ কৰিছে আপুনি কেপ্টেইন আছিল আজি খেলখনত খেলাখনত ময়ে কেপ্টেইন আছিলোঁ ভাল লাগিছে জি আৰু ভাল ফলাফলো আপুনি দেখাইছে আজি ছয়ক পাইছে ফিফটি এটা মাৰিছোঁ ফিফটি এটা মাৰিছে বাপৰে ফিফটি এটা মাৰিছে অঁ বঢ়িয়া মেইন টাৰ্ণিং পইণ্ট খেলুৱৈখিনি ভালেই খেলিছে উৎপল বৰুৱা প্ৰথম বলতে আউট হৈছে তথাপিও মিডিল অৰ্ডাৰত গৈ আপুনি কেই নম্বৰত গৈছিল থ্ৰী ৰাউণ্ড গৈছিলোঁ থ্ৰী ৰাউণ্ড এতিয়া আমাৰ মানে খেলাখনৰ খানা বঢ়িয়া চলি আছে বেলেগ মানে আমাৰ যিখিনি খেলাৰ জাজ আছিল তেখেতসকলকো নিমন্ত্ৰণ কৰা গৈছে এতিয়া আমাৰ বঢ়িয়া আৰু আইটেম বঢ়িয়া চলি আছে ধন্যবাদ আৰু ভাল লাগিল আৰু এনেকৈ আমাক আৰু নেক্সট টাইম আমাক ফিফটি থ্ৰী হাণ্ড্ৰেড দিব লাগিব সেইটো চেষ্টা কৰিম ধন্যবাদ আমাৰ আৰু না আপুনিতো আগৰ পুৰণা খেলুৱৈ না বহুত আগৰ পৰা আপুনি ক্ৰিকেট খেলি আহিছে আহাবাৰ আৰু চেষ্টা কৰিম ভাল ফল দেখো ঠিক আছে ধন্যবাদ আমাৰ বিকাশ আছে আৰু আমাৰ মাজত আছে এজন মানে কি আমাৰ বজালীৰ এজন ভাল খেলুৱৈ বিকাশ তালুকদাৰ বাপতি কি অনুভৱ আজি পৰাজয় বৰণ কৰিছা তথাপিও কেনেকুৱা অনুভৱ ভাল বল কৰিছা খেলা বেয়া হৈছে সদায়তো একে খেলা নাথাকে না সাজি খেলা বেয়া হৈছে কাৰণে আমি প্ৰীতি বজাৰ কৰিম আমাৰ মাংস আৰু আমাৰ এয়া মাংস হৈ আছে মই দেখাই দিছোঁ খানাৰ এয়া মাংস হৈ আছে আৰু আমাৰ মাজত আছে কল্যাণ তালুকদাৰ এম পি আৰ আউট দিয়াৰ পিছত ওলাই নাই না নাই আউটে হোৱা নাছিলোঁ আউটে বোলে হোৱা নাই এইটো খেলুৱৈ ঘূৰে লৈছে সেইকাৰণে আউট নহ'ল এম পি আৰে দিব পাৰে এম পি আৰে আউট দিয়াৰ পিছতো যদি খেলুৱৈ ঘূৰে লয় সেইটো আউট নহয় আৰু আমাৰ মাজত আছে প্ৰশান্ত দা কি অনুভৱ খেলা আজি চাওঁ নাই তথাপি এই আমাৰ খানা চলি আছে ভোগালী বিহু জবৰদস্ত খানা চলি আছে বৰ্তমান দে বাৰু ধন্যবাদ আৰু আমাৰ মাজত আছে কংকন তালুকদাৰ কি অনুভৱ খানা চলি আছে আৰু ভোগালী বিহুৰ বহুত খানা এটা মানে কি খেলা এখন হৈ গ'ল বঢ়িয়া কি অনুভৱ কি ক'বা মানে বহুত ভালে ভালে গ'ল খেলাখন আজি খেলত জয়লাভ কৰিছ জয়লাভ কৰিছোঁ কি ক'বা প্ৰথম অভাৰতে দুটা উইকেট লৈছোঁ দুটা উইকেট ভাল লাগিছে ঠিক আছে ভাল লাগিল আৰু মই আৰু কথা পাতি আছোঁ ঠিক আছে বাৰু অঁ দুলভ দা কেনেকুৱা হৈছে খানা খানা বঢ়িয়া হৈছে বঢ়িয়া কবিল দা আৰু আমাৰ মাংস ৰান্ধিছে হৃদয় বৰুৱা আমাৰ গাঁৱৰ এক নম্বৰ ৰান্ধনি হৃদয় বৰুৱা বুজিলা ভাল হৈছে বঢ়িয়া অঁ সেই ঠিক আছে দেখাই দিছোঁ আমাৰ মাজত আছে গণেশ তালুকদাৰ আপোনাক দেখা নাপালোঁ আজি খেলখনত আৰু আমাৰ মাজত আছে ৰমেন বৰুৱা কি অনুভৱ আজি খেলখন খেলি কি অনুভৱ প্ৰতি বছৰে আমি খেলাখন খেলোৱে হাৰা জিকাটো হ'বই আমি হাৰিছোঁ কিন্তু অনবেলি হৈ আমাৰ বিয়া কৰোৱা বিয়া নকৰা কিন্তু এইবাৰ আমি বিয়া কৰোৱা বেছি হোৱাৰ বাবে ভগাই খেলিছোঁ
তাতে ভাল শট কেটামান মাছা ভাল রানও কৰছা সেইখানে ভাল অনুভৱ মানে ভাল লাগছে আৰু ঠিক আছে আৰু ৰমেন বৰুৱা ইয়া এয়া অলক আকাশ আমাৰ বজালি বাতৰিৰ সদস্য আমাৰ ঘটবৰ গাঁৱৰ অলক আকাশ বজালি বিখ্যাত ইউটিউবার একজন এখেতর আজি আমার ঘটবর খেলর ফলাফলর মানে আপনি কি অনুভব বহুত ভাল লাগছে আজি খেলখনত মানে এজন খেলুৱৈ লাস্ট আউরহল্লা নাজনু ত্রিদীপ বৰুৱা বহুত ভাল খেলিছে মোটামুটি হয়তো 80 মান রান করেছে তারপর আছে আমার খেলুৱৈ প্রাঞ্জল কোটে বহুত ভাল খেলিছে আর আর বহুতে ভাল খেলিছে আজি খেল কল্যাণ তালুকদারও ভাল খেলিছে আজি খেলখনত সচাকে বহুত এটা ভাল লাগিছে কি যে আউটে নহল মানে কি আমি বেট ধরব নাপালো এই একটা মোট দুঃখ থাকি গল মই বেট ধরব নাপালো আর সেই কারণে অল্প বেয়া লাগিছে তথাপিও আমি জয়লাভ করেছো সচাকে বহুত ভাল লাগিছে ভোগালী বিহুৰ আমাৰ খানাৰ আয়োজন কেনেকৈ চলিছে বঢ়িয়া খানা চলিছে আৰু মই সকলোৰে মতামত ললোঁ আৰু আমাৰ খেলখনৰ লগত জড়িত সকলো ব্যক্তিৰ লগত মই মতামত জানিলোঁ কথা পাতিলোঁ আৰু সকলোৱে কৈছে খানা ভাল হৈছে বুলি কৈছে খানা ভাল হৈছে আৰু খানা আমাৰ হৃদয় বৰুৱা ৰান্ধিছে বহুত ভাল ৰান্ধে আৰু আজিও ৰান্ধিছে ভাল হৈছে খানা আমার আইটেমটো একবার কই দিয়া আইটেম মই গম পাওয়া মতে এটা বর্তমান মাংস আছে আর মাছ আছে আর সবজি আছে বলে আর দালি কিবা আছে এনেকুৱা গম পাইছো আর আলুর দম আছে নাকি এনেকুৱা মই গম পাওয়া নাই তথাপিও মই এখিনি গম পাও ঠিক আছে আপনারও সাক্ষাৎকারটো লৈ ভাল লাগিল ধন্যবাদ আৰু ৰাইজ চাওক জুই জ্বলি আছে আৰু খানাৰ জুই ভোগালী বিহু খানা চলি আছে আৰু ৰাইজ ভোগালী বিহুৰ খানা খাই আছোঁ আৰু ভোগালী বিহুৰ আমাৰ খানা আৰু খেলা এখন আছিল আজি ক্ৰিকেট খেল এখন হৈছিল আজি আৰু আমি জয়লাভ কৰিছোঁ আমি এয়া উৎপল দাও আছে আমি জয়লাভ কৰিছোঁ আজি খানা মানে আজি খেলাত আৰু খানা চলি আছে জয়ন্ত আছে কি খেলা চাইছা আজি কেনে অনুভৱ মজা না আৰু খানা কেনে হৈছে আৰু ৰিংকু কেনে খানা ভাল হৈছে আৰু খানা হা মাংস আমি আৰু খাবা বাকী আছে আৰু মাংস আমি খাম কিন্তু বৰ্তমানলৈ যিখিনি খাইছোঁ ভাল হৈছে বঢ়িয়া ভাত খালোঁ বহুত ধুনীয়া ৰান্ধিছে হৃদয় বৰুৱাই আজিৰ খানাটো ৰান্ধিছে মাংস খাইছোঁ বৰ্তমান ৰাইজ চাওক মাংস ভোগালী বিহুত মাংসটো খাবই লাগিব ৰাইজ বহুত বহুত ধুনীয়া ৰান্ধিছে আৰু হৃদয় বৰুৱা ৰান্ধিছে এইটো এয়া হৃদয় বৰুৱা আছে আমাৰ লগত আর উৎপল্লা কি কব খানা সম্পর্কে কি কব খানা কেন করেছে মাংস বহুত না 10 কিলো মাংস হলো মাত্র 60টা অভাড়া জলদি বসে আছে তো আরো আমার মাঝে আছে বাপুটি কেন আছে খানা বড়িয়া আছে বুড়ে না ভালো আছে দাংমান দিয়া দালি সবচেয়ে টেস্ট হয়েছে দালি মাংস টেস্ট হয়েছে মাংস খাই আছো বঢ়িয়া হয়েছে বঢ়িয়া আর খাই আছো মাংস বঢ়িয়া হয়েছে আর রাইস খানা খালো আর এয়া জুই বুয়াই আছো আর রাইস আজির ভিডিও এয়াই ধন্যবাদ আর সকল রাইজলে ভোগালী বিহুর শুভেচ্ছা জ্ঞাপন করছো ধন্যবাদ।